নমস্কার, স্বাগতম জনাইছো মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ। আপোনালোকে থাম্বনেইল চাই নিশ্চয় গম পাইছে, আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কেইযোৰমান এম্ব্ৰইডাৰী কৰা মেখেলা চাদৰ, পূজা স্পেচিয়েল কালেকশ্যন। আপোনালোকৰ ভাল লাগিলে, কাপোৰ কেইযোৰ যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে ল'ব পাৰিব। মই ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰ দি দিম, হোৱাটছআপ কৰিব স্ক্ৰীনশ্বট লৈ পেলাই। আৰু কাপোৰকেইযোৰ এযোৰ এযোৰকৈ মই দেখাই যাম, চাই যাব কেনেকুৱা লাগে, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি ল'ব বিচাৰিছে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত নাম্বাৰটো দি দিম, নাম্বাৰটোত হোৱাটছআপ কৰিব।